গণ্ডগোল মই যে এইছো নলবাৰী খাজৰা আশ্ৰমৰ ওচৰত আৰু ইয়াতে এটা প্ৰকাণ্ড মহাদেৱ বাবাৰ মূৰ্তি বনাই আছে বহুত দীঘলীয়া মূৰ্তি আৰু লগতে নলবাৰী বাসীৰ কাৰণে ভাল খবৰ এইটো কাৰণ নলবাৰীত মানে ইমান ডাঙৰ এটা মূৰ্তি স্থাপন হ'ব গৈছে এটা আমাৰ কাৰণে বহুত গৌৰৱৰ কথা এইটো হৈছে আমাৰ সামতা লাইনত বনাইছে এইখন খাজৰা আশ্ৰম আৰু খাজৰা আশ্ৰমৰ ওচৰতে বনাইছে মূৰ্তিটো তো মই দেখুৱাই আছো ভিতৰলৈ সোমাই গৈ পেলাই খাজৰা আশ্ৰম আৰু এইফালে চিধা এইটো ৰাস্তা ওচৰেদি পুৰা ইফালে সোমাই যাব পাই যাব দেখিছে এইটো কিমান ডাঙৰকৈ বনাইছে এইটো মহাদেৱ বাবাৰ মূৰ্তি ইমান ধুনীয়া এটা কাম হ'ব গৈ আছে আমাৰ নলবাৰীত সঁচাকৈ বহুত বহুত ধন্যবাদ আৰু সঁচাকৈ যোনে কামটো কৰিছে যোনে ভাবিছে চিন্তা কৰিছে বহুত বহুত ধন্যবাদ ইমান ডাঙৰ এটা প্ৰতিমূৰ্তি মহাদেৱ বাবাৰ নলবাৰীত হোৱাটো আমাৰ কাৰণে বহুত গৌৰৱৰ কথা আৰু মই শুনিব পোৱা মতে এইটো টোটেল ওখটো আছে 92 ফিট ইয়াৰে মানুহে মানে ওচৰৰ পাজৰত থকা মানুহে কৈছে আৰু বাকী কিমান ওখ কি কথা সেইটো ভালকৈ মই গম নাপাওঁ বাৰু কিন্তু শুনামতে 92 ফিট বুলি কৈছে ইয়াৰে পৰা ভিউটো চাওক এনেকুৱা দেখি মই এইটো ৱাইড কৰা আছে কেমেৰাটো চাওক কি মজা লগা হৈছে আৰু 92 ফিট হ'লে এইটো ইণ্ডিয়াৰ সকলোতকৈ ডাঙৰ মূৰ্তি হ'ব মানে ইণ্ডিয়াত ডাঙৰ মূৰ্তিত 5 নম্বৰত পৰিব এইটো মহাদেৱ বাবাৰ মূৰ্তিৰ এইটো ইণ্ডিয়াত টপ 10ত নাম থাকিব এইটো যোনে যোনে এই খবৰটো পোৱা নাছিল বুলি সকলোৰে মাজত সিহঁতো শ্বেয়াৰ কৰি দিব কাৰণ বহুত ভাল কাম এটা হ'ব গৈছে আমাৰ নলবাৰীত মহাদেৱ বাবাৰ ভৰিৰ এটা আঙুলি মোৰ মোটামুটি গাটোৰ আধাৰ সমান তো চিন্তা কৰক কিমান ডাঙৰকৈ বনাইছে এইটো যেতিয়া কমপ্লিট হ'ব এইটো মই ধুনীয়াকৈ এটা ভিডিঅ' বনাম ইয়াৰ ওপৰত যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু শ্বেয়াৰ লাইকখিনি কৰি দিব আৰু মূৰ্তিটোৰ পৰা অলপ অকণমান আহি পেলাই এটা খুব ধুনীয়া কালী মন্দিৰ বনাইছে ইয়াতে আৰু লগ পাই আছোঁ নেক্সট ভিডিঅ'ত আগ্ৰা ভ্লগত থেংক ইউ চাই থাকিব